নমস্কার ৰুমিৰ অসমীয়া পাকঘৰৰ অন্য এটা ভিডিঅ'লৈ সকলোকে স্বাগতম জনাইছোঁ। আজি মই আপোনালোকলৈ কচু মছন্দৰীৰ এটা পিটিকা ৰেচিপি লৈ আহিছোঁ। আশা কৰিছোঁ সম্পূৰ্ণকৈ ভিডিঅ'টো চাব আৰু শেষত নিশ্চয় জনাব ভিডিঅ'টো চাই কেনে পালে। আৰু যিসকলে জানে ভালেই বাৰু, আৰু যিসকলে নাজানে তেওঁলোকৰ হয়তো সুবিধা হ'ব, সেয়ে মই ৰেচিপিটো আগবঢ়াইছোঁ। আশা কৰিছোঁ সম্পূৰ্ণকৈ চাব। এয়া মই ডিচনত লৈছোঁ ধনিয়া পাত, বঙালী ধনিয়া পাত লৈছোঁ মই কেইটামান, আৰু পদিনা পাত লৈছোঁ, এটা আম বাকলি গুচাই লৈছোঁ, তিনিটা কেঁচা জলকীয়া, আৰু মছন্দৰী পাত লৈছোঁ মই, আৰু কচু থুৰ লৈছোঁ মই, ক'লা দহি কচুৰ থুৰ দুডাল লৈছোঁ, ডাঙৰ ডাঙৰ, গতিকে মই দুডালেই লৈছোঁ, হৈ যাব আমাৰ মানুহ কম যিহেতু। আৰু থুৰকেইডাল মই এইদৰে মেলি লৈছোঁ ভালদৰে, ভিতৰত কিবা আছে নেকি ভালদৰে চাই ধুই চাফা কৰি ল'ম। এয়া থুৰকেইডাল এতিয়া মই অলপ সৰুকৈ কাটি ল'লোঁ, এয়া কাটি ল'লোঁ, আমটোও মই সৰু সৰুকৈ পিচ কৰি ল'লোঁ, আৰু ধনিয়া পাতখিনিও সৰু কৰি লৈছোঁ এইদৰে। আপোনালোকে যদি মছন্দৰীৰ গোন্ধটো বেয়া পায়, খাবলৈ যদি বেয়া পায়, মছন্দৰী বহুতে বেয়া পায় গোন্ধটো, গতিকে মছন্দৰী যদি বেয়া পায় মছন্দৰী নিদিয়াকৈও পাৰিব। ধনিয়া পাত, পদিনা, আম, কচু এইদৰে মই কেৰাহী পাতি ৰাখিছিলোঁ, আৰু এতিয়া কচুখিনি দি দিছোঁ আৰু মছন্দৰীখিনিও দি দিছোঁ। মই মছন্দৰী খাই ভাল পাওঁ, পেটৰ কাৰণে বহুত ভাল, গতিকে মই কচু পিটিকাত মছন্দৰীও দি দিছোঁ। আপোনালোকে ইচ্ছা কৰিলে নিদিলেও কথা নাই। জলকীয়াকেইটা দি দিছোঁ, আমখিনিও দি দিছোঁ, আৰু কাটি ৰখা ধনিয়া পাত, পদিনা গোটেইখিনি দি দিছোঁ। আমাৰ ইয়াতে যিহেতু কলপাত নাই, কলপাতৰ সুবিধাই নাই, আমাৰ টাউনত কলপাত পোৱাই নাযায়, গতিকে মই এইদৰেই কচু পিটিকা বনালোঁ, খুব কম সময়তে হৈ যায়। ঢাকোন মাৰি ৰাখিছিলোঁ প্ৰায় 3 মিনিটমান সময়ৰ পিছত এয়া কচুখিনি কমি গৈছে, আৰু এতিয়া মই হেতাৰে হেঁচি হেঁচি ভাঙি দিছোঁ, আৰু এতিয়া সোৱাদ অনুযায়ী অকণমান নিমখ দিছোঁ। মই কচুখিনি কেৰাহীত দিয়াৰ পিছত গেছৰ ফ্লেম একেবাৰে চিমত ৰাখিছিলোঁ, চিমত ৰাখি মই ঢাকোন লগাই থৈ দিছিলোঁ, আৰু এতিয়া ভালদৰে লৰাই দিছোঁ কচুখিনি, সিজি গৈছে ধুনীয়াকৈ। পুনৰ ঢাকোন লগাই প্ৰায় 2 মিনিটমান সময় থৈ দিম। এয়া 2 মিনিটৰ পিছত হৈ গৈছে কচুখিনি, ভালদৰে লৰাই দিছোঁ, আৰু এতিয়া মই এখন প্লেটত নমাই ল'ম আৰু ঠাণ্ডা হোৱালৈ ৰৈ থাকিম। এয়া কচুখিনি মই এখন প্লেটত নমাই লৈছোঁ। কচুৰ পিটিকা আচলতে কলপাতত দি খাব পাৰিলে বহুত ভাল লাগে, বহুত ধুনীয়া সোৱাদ হয় কলপাতত দিয়া কচু পিটিকা, কিন্তু আমাৰ ইয়াতে এতিয়া কলপাত পাবলৈ নাই, কি কৰিম আৰু, এনেকৈ খাব লাগিব। মই এতিয়া জোখমতে নিমখ দি মিঠাতেল দিছোঁ, চৰি, নিমখ দিলোঁৱেই আগতে, মিঠাতেল অলপ দি দিছোঁ, আৰু এতিয়া এখন চামুচেৰে হেঁচি হেঁচি ভাঙি দিছোঁ, কাৰণ গৰম হৈ আছে, হাতেৰে লাৰিব নোৱাৰোঁ, ফাৰ্ষ্ট চামুচেৰে লাৰিছোঁ, আৰু পিটিকা বুলিলেতো হাতেৰে লাৰিবই লাগিব। এতিয়া মই জলকীয়াকেইটা হাতেৰে পিটিকি দিওঁ। এয়া হাতেৰে পিটিকি দিছোঁ গোটেই পিটিকাখিনি, আৰু হৈ গৈছে মোৰ এয়া কচুৰ পিটিকা। কেনেকুৱা পালে নিশ্চয় জনাব, আৰু শেষলৈকে চাই থকাৰ বাবে বহুত বহুত ধন্যবাদ, আৰু এইদৰে খোৱা নাই যদি এবাৰ খাই চাব, আৰু কেনে পালে।